আজি একেবাৰে নতুন এটা প্ৰচেছত হাঁহৰ মাংস বনাই খালোঁ। কেনেকৈ বনালোঁ কি কথা সকলোখিনি গম পাই থাকিব আৰু লগতে এইফালে হেণ্ড এম্ব্ৰইডাৰী কৰা কাপোৰ আপোনালোকে আজি দেখিবলৈ পাব। তেন্তে আহক ভিডিঅ'টো প্ৰথমৰ পৰা ষ্টাৰ্ট কৰোঁ। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰিছোঁ সকলোৱে ভালেই নহয় জানো? মোৰো ভালেই। আজি এয়া ভিডিঅ'টো আৰম্ভ কৰিলোঁ, দোকানৰ পৰাই আৰম্ভ কৰিলোঁ। দোকানত আছোঁ আৰু এইফালে চুলি মানে তিতি আছে। এই জাষ্ট মানে গাটো ধুই আহিছোঁ, চুলিও ধুই দিলোঁ। মানে ইমান গৰম নহয়, মানে ধুই দিলেহে ভাল লাগে। দুদিন তিনিদিনৰ মূৰে মূৰে নুধুলে দেখোন নহয়েই। আৰু গাটো আৰু চুলিখিনি ধুই দিয়াৰ পাছতহে মানে নিজকে ফ্ৰেছ লাগিছে, মনটোও ভাল লাগিছে। আৰু একচুৱেলি আজি ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, যিহেতু আজি মানে খুবেই মানে ফূৰ্তিত আছোঁ বুলি ক'ব পাৰি। খুবেই ফূৰ্তিত আছোঁ আৰু কি কাৰণে আছোঁ কি কথা আপোনালোকে সকলোখিনি গম পাই থাকিব, চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষৰলৈকে। এতিয়াই আপোনালোকক জনাই নিদো দেই কি কাৰণে ফূৰ্তিত আছোঁ, ইমান ফূৰ্তি কিয়, আপোনালোকক শেষত মই জনাই আছোঁ। আৰু এতিয়া দোকানতে অকণমান ৰৈছোঁ, তাৰ পৰা মই ওচৰৰ মানুহ এঘৰত মানে যাম, মাতিছিলে। আৰু তেওঁলোকৰ ঘৰত আপোনালোকক খুব ধুনীয়া এটা বস্তু দেখাম দেই, আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষৰলৈকে। আৰু আমাৰ ৰিয়াঞ্চক দেখিছেনে? এইটো এইফালে চাই দিয়া জানো, পাৰিছানে চলাব? এইফালে চাই দিয়া, এইফালে চাই দিয়া, এইফালে চাই দিয়া, পাৰিছানে চাওঁ? ভালদৰে চলাই দেখাই দিয়া আকৌ, ভালদৰে চলাই দেখুৱাই দিয়া। এইটো এই পাৰিছা ন? আৰু এইফালে পাই গ'লোহি দেই, য'ত আহিম বুলি কৈছিলোঁ, ওচৰৰে বৌ এগৰাকী ঘৰলৈ আহিছোঁ। আৰু এইগৰাকী চাওকচোন ইমান ধুনীয়াকৈ মানে ওলাই মেলি আছে, ৰেডি হৈ। কেতিয়াবা যায়নি হয়? নাই, ওচৰৰ দোকান এখনৰ পৰা আহোঁগৈ। এইফালে চাওক, নিজে একদম ফেব্ৰিক কৰা কাপোৰ পিন্ধি আছে দেই, ওচৰৰ পৰা দেখাই দিছোঁ। এইয়া চাওক, এইফালে মই একদম চিম্পুলকৈ ধুনীয়া হৈ আছা, ঘৰত পিন্ধা ভাগে আহি দিলোঁ। আৰু এইফালে চাওক, আপোনালোকক মই কিবা এটা দেখাম বুলি যে কৈছিলোঁ, এইফালে চাওক এম্ব্ৰইডাৰী ৱৰ্ক, মানে হেণ্ড এম্ব্ৰইডাৰী। এইফালে বৌয়ে কৰিব জানে, ইয়াক কৰি আছে। এইবিলাক চিম্পুল মানে হেৰি প্লেইন, এইটো যিটো মিক্স পাট বুলি কয়, তাত কৰিছে ন? এয়া চাওক ইমান ধুনীয়া লাগিছে ডিজাইনটো। এনেকে কৰি আছে, এইটো চাইডত এনেকে গোটেই চাইডত এনেকে দিছে, মাজতো দিব ন? মাজত দিম আৰু অলপ অলপ। কেইদিন লাগিব কৰি কমপ্লিট কৰোঁতে এযোৰ কাপোৰ? আমাৰ এসপ্তাহমান লাগে আৰু। এসপ্তাহমান লাগে ন? দেখিছেনে ইমান ধুনীয়া? মেখেলাখন অলৰেডি হৈছে, এয়া চাওক। মেখেলাখন ওপৰত দিব লাগিব। মেখেলাখনি তলপাত্তাটো হৈছে আৰু ওপৰলৈ আৰু দিম বুলি কৈছে। সঁচাকৈ বহুত ধুনীয়া লাগিছে দেই, ধুনীয়া লাগিছে কালাৰটো। এইফালে চাওক, আপোনালোকে লাগিলে কণ্টেক্ট কৰিব মোৰ লগত, পাই যাব এনেকুৱা এম্ব্ৰইডাৰী কৰা যোৰা। কণ্টেক্ট কৰিলে পাই যাব ন? হেণ্ড এম্ব্ৰইডাৰী যদি লাগে কাৰোবাক, আপোনালোকে যোগাযোগ কৰিব। আৰু ফেব্ৰিক কৰা কাপোৰ। এইখন চাওক, পাটৰ, পিয়ৰ পাটৰ। ইমান ধুনীয়া এম্ব্ৰইডাৰী কৰিছে চাওক। এই গোলাপ ফুল ন? সঁচাকৈ দেই, বহুত কষ্ট হৈছে চাগে ন? পিয়ৰ পাটত মানে কৰিবলৈ বাকী আছে, বৌয়ে কৰি আছে। ওপৰলৈকে দিব ফুলটো, আৰু ওপৰলৈকে দিলে কিমান ধুনীয়া লাগিব পাৰে চাওক। ভাবি আপোনালোকৰ প্ৰয়োজন হ'লে কণ্টেক্ট কৰিব দেই মোৰ লগত, নব? আৰু এইফালে এতিয়া চাহ, এয়া স্পেচিয়েল চাহ চাওক, গাখীৰ চাহ। তাতে এয়া কি বৌ? এইটো বিস্কুট হয়, নাৰিকলৰ। ইডলি নিচিনা দেখিছে? বিস্কুট হয়, বিস্কুট ন? নাৰিকলৰ। বৰ ধুনীয়া, মানে ঘৰত বনোৱা নিচিনা লাগিছে ন? ইডলি নিচিনা দেখাত ন? এয়া চাওকচোন, নাৰিকলৰ হয়। মই খোৱা নাই কিন্তু দেই, আজিহে খাম আৰু প্ৰথম। চাহকাপ খাই লওঁ দেই তেন্তে, তাৰপাছত লগ পাই আছোঁ। আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো, কাৰণ মানে কি কাৰণে ফূৰ্তিত আছোঁ আপোনালোককতো জনাবলৈ আছেই। চাই থাকিব শেষৰলৈকে, তেতিয়াহে জানিব পাৰিব। এইফালে চাওক, মানে সঁচাকৈ খাবলৈ ইমান টেষ্টি। মই প্ৰথম নাখাওঁ দেই ইমান ডাঙৰটো বুলি কৈছোঁ বৌক, বৌয়ে কৈছে পাৰিবা খোৱা। আৰু খোৱাৰ পিছতহে সঁচাকৈ গম পাইছোঁ ইমানেই ধুনীয়া, মানে মজা খাবলৈ। ইডলি নিচিনাই লাগিছে ন? নাৰিকল দিয়া আছে আৰু কিবা কিবি মিলাইছে আৰু, কিন্তু বহুত টেষ্টি হয় খাবলৈ, মজা লাগিছে খাই। আৰু এইফালে ওচৰৰ বৌহঁতৰ ঘৰৰ পৰা আহি মানে ঘৰ পালোহি দেই, সন্ধিয়াই হৈ গ'ল। এয়া পৰিৱেশটো অকণমান দেখাই দিছোঁ চাৰিওফালে চাওকচোন,
ইমান ধুনীয়া লাগিছে প্ৰাকৃতিক এটা মানে পৰিৱেশ ঠাণ্ডা পৰিছে অকণমান যিহেতু যথেষ্ট গৰম আছিলে খুব ভাল লাগিছে এতিয়া সন্ধিয়া সময়টো আৰু আপোনালোকক যে মই কৈছিলোঁ আজি মানে খুব ফূৰ্তিত আছোঁ বুলি যে কৈছিলোঁ কিয় আছোঁ একচুৱেলি মোৰ যিটো মানে চেনেল যিটো কাপোৰৰ যিটো চেনেল হয় মই য'ত মানে কাপোৰৰ ভিডিঅ'বিলাক দি থাকোঁ সোণমণি চিল্ক এম্পোৰিয়ামৰ একচুৱেলি ছাবস্ক্ৰাইবাৰ 10,000 আপ হৈ গ'ল এইটো মোৰ কাৰণে সঁচাকৈ খুবেই মানে ভাল লগা এটা মুহূৰ্ত বুলি ক'ব পাৰি সঁচাকৈ কি বুলি ক'ম আৰু আপোনালোকক কি বুলি ধন্যবাদ দিম মই নিজেই নাজানো আপোনালোকৰ কাৰণে গোটেইখিনি পচিবল হৈছে কাৰণ আপোনালোকৰ সহায় সহযোগৰ অবিহনে মই ইমানখিনি কৰিব নোৱাৰিলোঁ হয় ইয়াৰ মানে আজি যিহেতু 10,000 আপ হৈ গ'ল ছাবস্ক্ৰাইবাৰ কেৱল মাত্ৰ আপোনালোকৰ কাৰণে গতিকে আপোনালোকৰ ওচৰত মই সদায় চিৰকৃতজ্ঞ হৈ ৰ'ম আৰু মোক ছাপোৰ্ট দিব আৰু সহায় কৰিব আৰু যাতে মই আগবাঢ়ি যাব পাৰোঁ আৰু আপোনালোকৰ আগত মই যাতে ৰিজনেবল প্ৰাইজত মানে কাপোৰবিলাক যাতে লৈ আহিব পাৰোঁ আপোনালোকৰ সন্মুখলৈ তাকে আশীৰ্বাদ কৰিব আৰু যাতে আগুৱাই যাওঁ আৰুনো কি ক'ম এতিয়া এয়া দোকানতে বহি আছোঁ বাকী যাওঁ গাটো ধুওঁগৈ তাৰপৰা ৰাতিলৈ খানা আছে দেই ৰাইজসকল কি খাওঁ মানে কি নাখাওঁ আপোনালোকক দেখুৱাই থাকিম আপোনালোকে ভিডিঅ'টো চাই থাকিব দেই আহিলোঁ দেই এয়া মানে গা ধুই আহিলোঁ যদিও ইমান গৰম গোটেই ঘামি মানে অৱস্থা নাই আকৌ ধুব লাগিব যেন পাইছোঁ আৰু এইফালে এতিয়া আম খাব লৈছোঁ আপোনালোকে দেখিছিলে চাগে যিসকলে মোৰ ভিডিঅ' চাইছিলে এইবিলাক আম যে চিনি পেলাই গাপ দিছিলোঁ যে খাব পৰা হৈ গ'ল এয়া চাওক মানে পকিলে এয়া তাকে খাই লওঁ তাৰপৰা লগ পাই আছোঁ আপোনালোকক আৰু ইয়াৰ পিছত মানে কি আয়োজন আছে আজি কি নাই সকলোখিনি গম পাই থাকিব আপোনালোকে ভিডিঅ'টো চাই থাকিব বুলি আশা ৰাখিলোঁ শেষৰলৈকে আৰু এয়া আমটো দেখিছেনে ইমান ধুনীয়া মই যে কৈছিলোঁ এইটো বাকলিটো এনেকৈ টানি দিলে আহি যায় আৰু কালাৰটো দেখিছেনে আৰু পকিছে যদিও সিমান মানে এইটো বাকলি কালাৰটো মানে এনেকুৱাই হৈ থাকে আৰু এইটো আমৰ কালাৰটো চাওক ইমান ধুনীয়া মানে খুবেই ভাল হ'ব খাবলৈ আৰু আগত আমি খাইছোঁৱেই খুব ভাল লাগে মিঠা হয় তাকে খাই লওঁ আম কাটি অকণমান খাই চাওঁচোন কেনেকুৱা হৈছে সাংঘাতিক মিঠা খাই যদি আহিব দেই পকিবলৈ ষ্টাৰ্ট কৰিছে আৰু এইফালে চাওক কি ধুনীয়া আম মানে কালাৰটো চাওক সঁচাকৈ মানে খুব মিঠা হৈছে দেই খাবলৈ এয়া মানে পোক নাই দেই পোক অকণমানো পোক নাই ইমানেই ধুনীয়া এয়া চাওক এয়া আজি পাৰ্টি হ'ব এয়া ভালকৈ দেখাই দিয়ক হাঁহটো এইটোৱে হৈছে আজি পাৰ্টি আপোনালোকৰ আশীৰ্বাদৰ কাৰণে এয়া আজি এইটো মানে পাৰ্টি খাবলৈ সৌভাগ্য হৈছে বুলি ক'ব পাৰি গতিকে আপোনালোকক বহুত বহুত ধন্যবাদ দেই বাকী লগ পাই আছোঁ চাই থাকিব ভিডিঅ'টো আৰু এইফালে চাওক আমাৰ মানে মাংস ৰেডি হৈ গ'ল এয়া ভাজিব পৰাকৈ মানে ৰেডি হৈ গ'ল আৰু এইফালে আমাৰ মানে কাৰিকৰে এয়া মাংস লগত মানে এয়া পিঁয়াজ মানে পিঁয়াজ কটা মানে দিছে আৰু লগতে নহৰু আদা পেষ্ট দিছে আৰু এইফালে মছলা মানে দি দিছে লগতে যি মছলা থাকে আৰু জিৰা পাউডাৰ তাৰপৰা এইফালে ছানৰাইজৰ মিট মছলা এৰোমাৰ মিট মছলা এনেকৈ আৰু লগতে দিয়া হৈছে হালধি লগত দিয়া হৈছে এইফালে মিঠাতেল অলপ দিয়া হৈছে আৰু এইফালে চাওক এতিয়া ধুনীয়াকৈ মানে গোটেইখিনি মিক্স কৰি এনেকৈ লোৱা হৈছে ওচৰৰে মানে দাদা এজন হয় তেওঁ মানে ধুনীয়া হাঁহ মাংস বনায় সেইকাৰণে মানে তেওঁকে বনাবৰ কাৰণে মাতিলোঁ তেওঁ নিমন্ত্ৰণিটো ৰক্ষা কৰি আহিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ এইফালে কণদা কিবা এটা কৈ দিয়ক বনাই আজি খুৱাব আৰু ন ধুনীয়াকৈ এইফালে ধুনীয়াকৈ কি ধুনীয়াকৈ মাংসটো এনেকৈ মিক্স কৰি লোৱা হৈছে চাওক লোকেল হাঁহ ব্ৰইলাৰ হাঁহ নহয় আকৌ দেই লোকেল হাঁহ আৰু এইফালে এতিয়া মানে ৰেডি হৈ গৈছে দেই মিক্স যিটো কৰা হৈছিলে মানে গোটেইবিলাক মিক্স কৰি প্ৰায় 15-20 মিনিটমান থোৱা হ'ল আৰু এতিয়া এইফালে বনাব লৈছে আমাৰ এয়া দাদাই এয়া জুইত বনাবলৈ দিছোঁ গৰমত পাই গৈছে জুইত মানে বনালে ভাল লাগে আৰু সেইকাৰণে জুইতে বনাব দিছোঁ এইফালে তেল দিয়া হৈছে আৰু
ফালে এতিয়া প্ৰথম মানে দিয়া হৈছে পিঁয়াজ মানে যিটো মানে কাটি থৈছিলোঁ সেই পিঁয়াজ দিয়া হৈছে আৰু পিঁয়াজটো ব্ৰাউন কালাৰ যেতিয়ালৈকে নপৰে তেতিয়ালৈকে ভাজি থকা হ'ব ন আৰু লগত দিয়া হৈছে কেঁচা জলকীয়া অকণমান দিয়া হৈছে এতিয়া মানে বেছি দিয়া নাই পাছত দিম কাৰণ আমাৰ ৰিয়ানছে খাব নোৱাৰিব যে আৰু ইয়াৰ পিছতে এইটো দিয়া হৈছে নহৰু আদা পেষ্টটো অলপ দিয়া হৈছে ইয়াত বাকী বহুতখিনি কৰা হৈছিলে নহৰু আদা পেষ্ট যেহেতু মাংসটোৰ লগত মানে মিক্স কৰা হ'ল অলপ থৈ দিয়া আছিলে সেইটো এতিয়া ইয়াতে দিয়া হৈছে এইফালে চাওক দেখিছেনে এইয়া আৰু এইফালে আমাৰ পেষ্টটো মানে ৰেডি হৈ গ'ল মাংস দিব পৰাকে আৰু এতিয়া আমি ফাইনেলি এইফালে চাওক শেষত মাংসটো দি দিয়া হৈছে এইয়া এইফালে এনেকৈ অকণমান মানে লৰাই মেলি এতিয়া কোনোবাই ঢাকন দি দিছে আৰু এতিয়া এনেকৈ 5 মিনিটমান থ'ব লাগিব ন আৰু এইফালে চাওক মাংসটো মানে প্ৰায় 10 মিনিটমান ঢাকি থোৱা হ'ল ন 10 মিনিটমানৰ পাছত এইফালে এতিয়া ঢাকন অতৰাই মানে লৰাই দিয়া হৈছে অলপ আৰু আকৌ লৰাই মেলি ঢাকি থোৱা হ'ব তাৰ পাছত আলু দিব লাগিব ন আলু দিম যেহেতু আলু দি বনাম সেইকাৰণে আলু দিব লাগিব আৰু এইফালে আলু আৰু মাংসটো ভজা হৈ গৈছে এতিয়া অকণমান সময় ঢাকন দি ৰাখি দিব এনেকৈ আৰু এইফালে চাওক মানে কি দিয়া হৈছে এয়া হৈছে মচুৰ দাইল মানে তিয়াই থ'বলৈ দিছিলে দাদাই এয়া তিয়াই থোৱা আছিলে প্ৰায় আধা ঘণ্টামান হ'ল তিয়াই থোৱা এতিয়া ইয়াতে দি দিয়া হৈছে মচুৰ দাইল এইয়া বেছি নহয় আৰু অকণমান দিয়া হৈছে আৰু এইফালে এতিয়া মচুৰ দাইলটো দিয়াৰ পাছত আৰু এনেকৈ লৰাই মেলি আকৌ মানে ঢাকি দিয়া হ'ব অলপ সময়ৰ কাৰণে আৰু এইফালে মচুৰ দাইল দিয়াৰ পাছত মানে প্ৰায় 5 মিনিট 7 মিনিটমানৰ পাছতেই মানে এয়া এনেকুৱা হৈছে আৰু এতিয়া এইফালে পানী অকণমান দিয়া হৈছে আৰু পানী দি লৰাই মেলি আৰু পুনৰ ঢাকন মাৰি অলপ সময়ৰ কাৰণে সিজিবৰ কাৰণে দিম আৰু এইফালে চাওক মানে জুইত কি ধুনীয়াকৈ মানে উতলি আছে আৰু জুই দেখিছেনে কি ধুনীয়াকৈ জ্বলিছে সঁচাকৈ জুইত বনালে মানে ভাল হ'ব নিচিনা লাগে খাবলৈ এনেও আৰু টেষ্টিয়ে হ'ব ইমান ধুনীয়াকৈ বনাইছে দাদাই আৰু নমাবলৈ হ'ব এতিয়া আৰু 5 মিনিটমানৰ পিছতে নমাবলৈ হ'ব আৰু এইফালে ফাইনেলি ৰেডি হৈ গ'ল দেই হাঁহৰ মাংসৰ এয়া ধোঁৱা ওলাই আছে চাওক বেক কেমেৰা দি ফাইনেল লুকটো দেখাই দিছোঁ ৰ'ব এইফালে চাওক কি ধুনীয়া কালাৰ এয়া আৰু এইফালে মোৰ হাজবেণ্ড আৰু এয়া ৰান্ধনী এইফালে তেওঁলোকক দি লৈছোঁ তাৰপৰা ৰিয়াঞ্চকো খুৱাই লওঁ তাৰপৰা খাম আৰু মই লাহেকৈ বাকী মা দেউতা ভণ্টিহঁতে খাইছে বেলেগ মানে ৰুমত কেনেকুৱা মাংস সঁচাকৈ বহুত টেষ্টি হৈছে ন দেখোঁতেই মানে টেষ্টি মানে হ'ব নিচিনা লাগিছে আৰু এইফালে আমাৰ ৰিয়াঞ্চলৈ বাঢ়ি আনিছোঁ তাক খুৱাই লওঁ আৰু এইফালে দেউতাই মানে খাই আছে দেউতাই টিভি চাই খায় সেইকাৰণে তেওঁ ইয়াত খাইছে কেনেকুৱা হৈছে মাংসটো ভাল হৈছে ন বহুত টেষ্টি হৈছে বোলে আৰু এইফালে ভণ্টিহঁতে খায়ে উঠিলে মই পাহৰিয়ে থাকিলোঁ মানে ভিডিঅ' কৰিবলৈ ভাল বনাইছে ন আৰু এইফালে শেষত মানে মই খাব লৈছোঁ আৰু মই আৰু পুনমে শেষত খাব লৈছোঁ এইফালে আৰু এইফালে এজনী পুনম আৰু মানে কি বিশেষ চব্জি নাই একো মানে চব্জি নবনালোঁ মানে মাংস হ'লে চব্জিবিলাক খোৱা নহয়েই মানে এনেই থাকি যায় সেইকাৰণে দালি বা চব্জি একোৱে বনোৱা নাই অনলি মাংস দিহে খাইছোঁ এয়া এক বাতি লৈ লৈছোঁ দেই ভালকৈ খাম আৰু আজি এয়া এইফালে খাই আছোঁ দেই ইমানেই টেষ্টি হৈছে সঁচাকৈ কি ক'ম মানে ইমান ধুনীয়া বনাইছে আপোনালোকে যদি এইটো প্ৰচেছত খোৱা নাই হাঁহ মাংস বনাই তেন্তে আপোনালোকে এবাৰ খাই চাব খাই পেলাই আপোনালোকে নিজেই গম পাব যে কিমান টেষ্টি আৰু বাকী এতিয়া তেন্তে খাই বৈ লওঁ আৰু খাই বৈ আজৰি হ'লোঁ দেই আজৰি হওঁ মানে 11:30 হ'ল আৰু এইটো আমাৰ ৰিয়াঞ্চ খোৱাই নাই 11:30 হৈ গ'ল এইবিলাক কিবাকিবি কৰি আছে আৰু ইমান গৰম আজি মানে গা নোধোৱাকৈ শুব নোৱাৰি সেইকাৰণে গাটো ধুই আহোঁ তাৰ পৰাহে শুম আৰু
11:30 যিহেতু হ'লে গা ধুই আহি শু মানে 12টা বাজিবলৈ হ'ব যথেষ্ট ৰাতিও হৈ গ'ল বাকী আজি ভিডিঅ'টো সেয়াই আছিলে যদি আপোনালোকে চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ গুড নাইট